নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আমি আগৰ ক্লাছসমূহত তোমালোকৰ পাঠ্যপুথিৰ 2 নং পাঠত থকা অনুশীলনী 2.3 অৰ্থাৎ বহুপদ নামৰ পাঠটিৰ 2.3 অনুশীলনীৰ প্ৰশ্নসমূহ সমাধান কৰি আছিলো আজি আমি এই 2.3 অনুশীলনীটোৰে 7 নং প্ৰশ্নটো কেনেকৈ সমাধান কৰে সেই সম্পৰ্কে আলোচনা কৰিম সোৱা তোমালোকে ইয়াত এই প্ৰশ্নটো কি দিয়া আছে ax cube plus thrice a square plus 5x minus 4 আৰু x cube minus 4x minus a বহুপদ দুটাক x minus 2 ৰে ভাগ কৰাত সমান ভাগ হে কোৱা গল এৰ মান উলিওৱা ইয়াত প্ৰথমতে আমি প্ৰশ্নটো ভালকৈ কি কৰিব লাগিব পঢ়ি চাব লাগিব যে প্ৰশ্নটোত ইয়াত কি উলিয়াবলৈ দিছে আৰু কি দিয়া আছে গম পাইছা ইয়াত দুটা বহুপদ দিছে গতিকে এই বহুপদ দুটাৰ প্ৰথমটো বহুপদক এই বহুপদটোক আমি p1x বুলি ধৰি ললো গম পাইছানে আমি সাধাৰণতে বহুপদ এটা কেনেদৰে বুজাও px ৰে যিহেতু ইয়াত দুটা বহুপদ দিছে গতিকে ইয়াত আমি কিটো লিখিলো p1 বুলি লিখিলো অৰ্থাৎ প্ৰথমটো বহুপদ p1x এটো আৰু দ্বিতীয়টো বহুপদক আমি কি বুলি ধৰি ললো p2x গম পাইছানে দ্বিতীয়টো হোৱাৰ কাৰণে ইয়াত দুই এটা লিখিলো p2x বহুপদটো হৈছে এটো এতিয়া চোৱা ইয়াত কি দিছে এই বহুপদ দুটাক x minus 2 ৰে ভাগ কৰাত অৰ্থাৎ x minus 2 ৰে ইহঁতক কি কৰিলে হৰণ কৰিলে ভাগ কৰা মানে হৰণ কৰিলে ভাগ কৰাত সমান ভাগ হে কোৱা গল এতিয়া প্ৰথমতে আমি চাম যে x minus 2 ৰে ইহঁতক কি কৰিলে হৰণ কৰিলে গতিকে হৰণ কৰাৰ ক্ষেত্ৰত কি হ'ব আমি প্ৰথমতে যদি দীঘলীয়া হৰণ পদ্ধতিৰে হৰণ কৰিবলৈ নাযাওঁ তেন্তে আমি আগতে ইয়াৰ শূন্য উলিয়াই ভাগশেষ নিৰ্ণয় কৰা এটা পদ্ধতিৰ সম্পৰ্কে শিকি আহিছিলোঁ নহয়নে গতিকে ইয়াত এক্স মাইনাছ টুৰে যিহেতু ভাগ কৰিছে বা হৰণ কৰিছে গতিকে ইয়াৰ আমি কি উলিয়াব লাগিব শূন্যটো উলিয়াই ল'ব লাগিব ইয়াত এক্স মাইনাছ টুৰ শূন্য উলিয়াবলৈ হ'লে কি কৰিব লাগিব আমি এক্স মাইনাছ টু ইজ ইকুৱেল কি কৰি ল'ব লাগিব জিৰ' কৰি ল'ব লাগিব গম পাইছানে জিৰ' কৰিলত আমি যেতিয়া এই মাইনাছ টুটোক ইফালে লৈ যাম তেতিয়া এক্স ইজ ইকুৱেল কি পাম দুই অৰ্থাৎ এক্স ইজ ইকুৱেল টু পাম এতিয়া শূন্য নিৰ্ণয় কৰা মানেনো কি শূন্য নিৰ্ণয় কৰা মানে ইয়াৰ এক্স মাইনাছ টুৰ কি কৰিব লাগে এক্সৰ মানটো নিৰ্ণয় কৰিব লাগে ইয়াত যেতিয়া আমি জিৰ' কৰি ল'ম তেতিয়া এক্সৰ মানটো আমি ইয়াত পাই যাম গতিকে এই এক্সৰ মানটোৱে হ'ব ইয়াৰ কি শূন্য এতিয়া এক্স মাইনাছ টুৰ শূন্য কি পালোঁ দুই তোমালোকে ছাইডতে এইটো শূন্যটো উলিয়াই ল'বা ঠিক আছে এতিয়া যিহেতু আমি এক্স মাইনাছ টুৰ শূন্য দুই পালোঁ গতিকে আমি ইয়াত প্ৰথমটো যিটো বহুপদ ধৰি লৈছিলোঁ পি ওৱান এক্স বুলি সেই বহুপদটোৰ য'ত এক্স আছে সেই এক্সৰ জেগাত আমি কি বহাব লাগিব শূন্য আমি যিটো পালোঁ অৰ্থাৎ এই দুইটো এক্সৰ জেগাত আমি কি বহাম দুই বহাম ইয়াতো এক্সৰ জেগাত কি বহাম দুই বহাম এনেদৰে আমি বহাই যাব লাগিব অৰ্থাৎ ইয়াত চোৱা পি ওৱান টু বুলি লিখিম পি ওৱান এক্সৰ জেগাত ইয়াত কি লিখিম টু লিখিম আৰু বহুপদটো কি আছিলে এইটো ইয়াত আমি এৰ ঠাইত ইয়াত এ পাতিম এক্সৰ জেগাত ইয়াত কি পাতিম টু পাতিম তাৰপিছত এইটো ঘাটটো থ্ৰী আছে প্লাছ তাৰপিছত কি আছে থ্ৰী এক্স স্কুৱাৰ গম পাইছানে এই থ্ৰীৰ জেগাত থ্ৰী পাতিলোঁ এক্সৰ জেগাত টু পাতিলোঁ ঘাট হ'ল দুই তাৰপিছত ফাইভৰ জেগাত ইয়াত ফাইভ আৰু এক্সৰ জেগাত টু পাতিলোঁ আৰু এইফালে মাইনাছ ফ'ৰ যিহেতু ফাইভৰ লগত এক্স পূৰণ হৈছে গতিকে ইয়াক ব্ৰেকেটৰ ভিতৰত ৰাখিলোঁ আৰু থ্ৰীৰ লগত এক্স স্কুৱাৰ পূৰণ কৰাৰ কাৰণে ইয়াতো ব্ৰেকেটৰ ভিতৰত ৰাখিলোঁ আৰু এৰ লগত এক্স কিউব পূৰণ হোৱাৰ কাৰণে ইয়াকো কিহত ব্ৰেকেটৰ ভিতৰত আমি ৰাখিলোঁ গতিকে এইকেইটা ইয়াৰ লগত কি হৈ আছে প্ৰতিটোৰ লগত পূৰণ হৈ আছে ইয়াৰ লগতো এইটো পূৰণ হৈ আছে এতিয়া এৰ ঠাইত এ লিখিলোঁ দুই যেতিয়া আমি কিউব কৰোঁ টুক যেতিয়া কিউব কৰোঁ টুক কিউব কৰা মানে কি দুই কেইটা পূৰণ হৈ থকা তিনিটা পূৰণ হৈ থকা দুই তিনিটা পূৰণ হ'লে কি হ'ব এইট গম পাইছানে টু কিউব ইজ ইকুৱেল কিমান পালোঁ এইট পালোঁ আমি ঠিক একেদৰে ইয়াত তিনিটো তিনি ভাগে ৰাখিলোঁ টুক স্কুৱাৰ কৰিলে আমি ফ'ৰ পালোঁ নহয়নে পিছৰখিনি একেই থাকিলে এতিয়া এৰ লগত আঠটো যিহেতু পূৰণ হৈছে গতিকে পূৰণ ফলটো কি কিমান হ'ব এইট এ তিনি চাৰি গুণ বাৰ পাঁচ দুগুণ দহ আৰু এইফালে মাইনাছ ফ'ৰ থাকিলে তাৰপিছত এতিয়া ইয়াত এইট এটো লিখিলোঁ বাৰৰ লগত দহ যোগ কৰিলে বাইছ পালোঁ আৰু এইফালে মাইনাছ ফ'ৰ এইট এ চোৱা বাইছৰ পৰা আমি যেতিয়া চাৰি বিয়োগ কৰোঁ তেতিয়া কিমান পাম ওঠৰ গতিকে আমি যেতিয়া এই পি ওৱান এক্সৰ জেগাত যেতিয়া দুই বহালোঁ তেতিয়া
यार अमी भाग है तो किमान पालो गए गोए ए गुटे बहु गोटर मान दो किमान पालो 8a plus 18 अर्थात ए तो अमी की पालो एटा भाग है पालो हमेशा ने एटिया p1x और बाबे बहु एटिया p1x बहु गोटर बाबे भाग है पालो 8a plus 18 ठीक है क्या दो एक बार p2x बहु गोटर बाबे अमी भाग है खुलियाम अमी जी है तो यार हुइन्य की पासलो दुई पासलो गोटे के अमी यार जी तो P2X bahu pot paisu. Yat ami X ortaid ki boham, 2 boham, yat 2 boham, aru yat X ortaid 2 boham. Aru e bahu pot tur mantu ami ulia wala ibo. So, etia P2X bahu pot or babe, P2X or jagat ki bahalu, 2. Zihetu yat ki asile, X cube asile. Gotike, yat ki habo, 2 cube, minus. Tabsot efele ki asile, 4 X minus 4X asile gotike 4 into X or jagat ki bohabo libo a huinno 2 huinno ki asile 2 4 into 2 gotike at bohalu 4 into 2 tar pasot asile minus a etia 2 cube kori 8 palu 4 dugun 8 ara phale minus a yar agot plus 8 ase or yar ase plus 8 aru yar ase minus 8 gotike a 8 aru 8 kota koti gol aru thakile ki minus a yar etia bhag he kiman palu ami माइनस ए अमाक एतिया प्रश्नत की दिसले हेतु आमी सबलैबो प्रश्नत की आसिले जे ए बहुपद दुटाक x माइनस 2 रे भाग करत समान भाग हे हुआ गल अर्थात आमी या जि दुटा भाग हे पालु हे भाग हे दुटा की होय समान होय गमैसने प्रश्न मते ए भाग हे दुटा समान अर्थात आमी प्रथम तो बहुपदर क्षेत्र भाग हे की पाइसलु 8a plus 18 आरो द्वितीय तो बहुपदर क्षेत्र भाग हे की पाइसलु माइनस ए 8a plus 18 is equal minus a hobo. अर्थात ए दुटा भागे की हबो समान हबो प्रश्न जेतु दिया आसिले गतिके समान होवार कारणे आमी यात इक्वल सिन दिलु एतिया आमी यार पुरा कार मान उलियाबो लैबो ए एर मान उलियाबो लैबो गम पाइसा 8a एतु 8a आरो यात जे आसे एर आगत माइनस सिन दु ए माइनस सिन दु कि हो जाबो समान सिनर बाफले आइले प्लस हो जाबो प्लस ए होगल आरो ए 18 तो समान सिनर हु साइडे निले प्लस 18 तो कि हो जाबो माइनस 18 हो जाबो 8 ए प्लस ए करिले कि हबो 8 टा ए लगत जदि एटा ए जुग करू किमान हबो 9 ए एफले माइनस 18 एतिया ए लगत 9 तो कि आसे पूरण होय आसे समान सिनर इफाले गले कि हबो हरण हबो 9 ए 18 जतिया आमी हरण करू किमान दुबार गल आरो ए एर मान किमान पालु माइनस 2 ठीक आसे एक एटा अनुखिलनिरे पाँच नम्बर प्रश्न तो केने कोई समाधान करे हे सम्पर्के आलोचना करिम या तुमालोकर एक नम्बरते जितु प्रश्न दिया आसे तेनेकवा पद्धतित आमी आगते हिकि आहिलु नहय जानो दिघलिया हरण प्रक्रिया रे केने कोई समाधान करे एनेकवा धरणर अंक आमी आगते हिकि आहिलु किन्तु याते थका तुमालोकर पाँच नम्बर प्रश्नर जितु द्वितीय तो प्रश्न आसे अर्थात एतु 4 plus 7x plus 7x square plus 2x cube of 2x plus 1 रे हरण करा एतु प्रथम अंक टुट कय सामान्य परिमाने बेलेग होय गम पासा कतिके आमी ए प्रश्न तो केने कय समाधान करे हे सम्पर्के आलोचना करिम एतिया सुआ यात जे तुमालुकर ए बहुपद तो ए राखितरे हरण करिबोले दिले एतिया जिहेतु यात हरण करिबोले कयसे गतिके हरण करार क्षेत्रत आमी भागफलु पाम आरो भाग हे खुपाम नय जानो गतिके आमी ए अंकटु हरण करोते दिघलिया हरण प्रक्रिया रे आमी हरण करिबो लागिबो हरण करार आगते तोमालुके प्रथमते कि मन करिबो लागिबो जे या जितु बहुपद दिसे जाक हरण करिबोले कयसे हे बहुपदर जिबिलाक पद आसे हे पद बिलाकक आमी एकाद्धिक्रमे हजाय लबो लागिबो যদি প্ৰশ্নত সজাই থোৱা থাকে একাদিক্ৰমে তেন্তে আমি একো কৰিব নালাগে আৰু যদি পদবোৰ বিশৃংখলভাৱে থাকে তেন্তে আমি সেই পদবোৰক একাদিক্ৰমে সজাই ল'ব লাগিব মই বেছা এই কথাটো মই তোমালোকক আগতে কৈ আহিছোঁ প্ৰথমতে আমি কি কৰিব লাগিব ইয়াত প্ৰথমতে চলকৰ সৰ্বোচ্চ ঘাত বিশিষ্ট পদৰ পৰা নিম্ন ঘাত বিশিষ্ট পদলৈ পদসমূহক একাদিক্ৰমে সজাই ল'ব লাগিব আমি অৰ্থাৎ ইয়াত যে দিয়া আছে 4 তাৰপিছত কি দিয়া আছে 7x তাৰপিছত এইফালে আকৌ x স্কোৱাৰ x কিউব গম পাইছা ইয়াত চলকৰ সৰ্বোচ্চ ঘাত কি আছে 3 ইয়াত থকা পদটোক আমি প্ৰথমতে লিখিব লাগিব গম পাইছানে ইয়াত 2 আছে ইয়াত আছে 1 গতিকে প্ৰথমতে আমি ডাঙৰটোক লিখিম 2x কিউব বুলি লিখিম সজাই ল'ম প্ৰথমতে তাৰপিছত তাৰ পিছৰ সৰুটো কোনটো
x square to tap sorry x square loga pot to lihilu tap sot 7x loga pot to lihilu are ekabar hekot ki lihilu ami dhrubok tuk ene roe dangor pura horole ami ekadikrome ki korilam hojailam thik ase etia ami ki koribo lage twice x plus 1 ere ei bahupat tuk horon koribo lage horon tu tumalukor baki kori oha poddhati hoite eke hobo yat twice x ase plus 1 আৰু ইয়াত প্ৰথম পদটো কি আছে 2x কিউব আমি প্ৰথমতে ইয়াৰ প্ৰথম পদটো চাব লাগিব ইয়াত আছে 2x এতিয়া চাম যে 2x ৰ লগত কি পূৰণ কৰিলে আমি 2x কিউব পাম 2x কিউবটো কেতিয়া পাম 2x ৰ লগত যেতিয়া আমি কি পূৰণ কৰো x স্কোৱাৰ অৰ্থাৎ ইয়াত x এটা আছে এফালে আৰু এফালে কি লাগিব ইয়াত যেহেতু x কিউব আছে তিনিটা x পূৰণ হৈ আছে গতিকে আমি ইয়াত দুটা x আৰু কি কৰিব লাগিব পূৰণ কৰিব লাগিব x স্কোৱাৰ এটা পূৰণ কৰিব লাগিব অৰ্থাৎ 2x ৰ লগত x স্কোৱাৰ পূৰণ কৰি আমি 2x কিউব পাওঁ বুজিছা তাৰপিছত এফালে ইয়াত থকা দ্বিতীয় পদ 1 ৰ লগত x স্কোৱাৰ পূৰণ কৰি এফালে 1x স্কোৱাৰ পালো তাৰপিছত আমি প্ৰথম এটো ৰাখিৰ পৰা দ্বিতীয় ৰাখিটো যেতিয়া বিয়োগ কৰি দিওঁ তেতিয়া কি হ'ব দ্বিতীয় ৰাখিৰ পদৰ আগত থকা চিন বিলাক হলনি হৈছে দেখিছানে তাৰপিছত বিয়োগ কৰিলত আমি এটো পালো এ ৰাখিটো এতিয়া সাম ইয়াৰ পদ কি আছে প্ৰথম পদ 6x স্কোৱাৰ আছে ইয়াৰ প্ৰথম পদ আছে 2x 2x ৰ লগত কি পূৰণ কৰিলে আমি 6x স্কোৱাৰ পাওঁ 2x ৰ লগত যেতিয়া আমি 3x পূৰণ কৰো অৰ্থাৎ 2 3 গুণ এফালে কি আছে 6 আৰু x ৰ লগত x পূৰণ কৰি x স্কোৱাৰ 2x ৰ লগত 3x পূৰণ কৰি আমি কিমান পাওঁ 6x স্কোৱাৰ ঠিক একেদৰে 1 ৰ লগত 3x পূৰণ কৰিব লাগিব প্লাস 1 ৰ লগত 3x পূৰণ কৰিলে প্লাস 3x এতিয়া এ ৰাখিটোৰ পৰা এ ৰাখিটো আমি বিয়োগ কৰিলো বিয়োগ কৰিলত 4x প্লাস 4 তাৰপিছত আকৌ আমি 3x প্লাস 1 ৰ লগত যদি 2 পূৰণ কৰো তেন্তে এটো পাম আৰু লাষ্টত বাকি কি থাকিলেগে 2 গতিকে আমি এই ক্ষেত্ৰত ভাগফল কি পালো x স্কোৱাৰ প্লাস 3x প্লাস 2 আৰু ভাগশেষ পালো কিমান 2 কম্পাইসা ইয়া যিখিনি পিছৰখিনি একে আমি আগতে যিখিনি তোমালোকক হিকাই আহিলো একেদৰে কৰিবা মাত্ৰ প্ৰথমতে পদবৰক একাদিক্ৰমে কি কৰি লব লাগিব হজাই লব লাগিব হেতে তোমালোকে ইয়াত মনত ৰাখিব লাগিব